নমস্কার। হ্যালো বন্ধু সকল, আর বন্ধু সকল, আজি মই কালি পূজাৰ কাৰণে 25টা লাইট লগাইছো। আমাৰ ঘৰৰ ওচৰত দাদা এজনৰ ঘৰত লগাইছো। আপোনালোকক লাইট বিলাক দেখাই আছো, আপোনালোকে মনোযোগ সহকারে ভিডিওটো চাই থাকক। মই ভিডিওটো এতিয়া আৰম্ভ কৰি আছো। ধুনীয়া ধুনীয়া লাইটখিনি লগাইছো। এই লাইটখিনি চাই পেলাই যদি আপোনালোকে ভাল পাইছে, অবশ্যই এটা লাইক কৰিব আৰু বেছি বেছি শেয়াৰ কৰিব। শেয়াৰ কৰিলে সবাৰ আগতে মোৰ ভিডিঅ'টো পাই থাকিব। মই ভিডিঅ' আজি ইয়াতে কৰিছোঁ। ধন্যবাদ, টাটা, বাই বাই।